Ram Thogon Kwar Pasato Gal Loranai, Bhukta Bhugi. Arokhi Kaksopanai, YBY Bolihua Luk. YBY Birute Gusor Toribologia Hoise, Arokhi. Noboy Dinot Kebol Uttor Hobopra, Tiniho Kuti Lunton Kori, Atmo Kuponkora, YBY Birute Ohom Arokhi Rujukorine, Nija Bobia Gusor. Niai Honghitar 111-1B 384-316-2-316-5 BNS Tharat Gusor Rujukori Totonto Arambho Korise CID Cyber Cell Logote Ejaharot Hondipisto Korise Information Technology 66 Thara Itimothe Prothom Porjar Totonto Hompurno Kori Bhuktobhoge Gaksapibole Haju Hoise CID Dol ভুক্তভোগীৰ ভাষ্য সংগ্ৰহ কৰাৰ পাছত YBYৰ গুৰি বিচাৰি CIDয়ে চলাব অনুসন্ধান গুৰি খান্দি ভুক্তভোগী বিনিয়োগকাৰীক উভতাই দিয়াৰ চেষ্টা চলাব লুটিনিয়া ধন আমি ইতিমধ্যে এটা কেছ ৰেজিষ্টাৰ কৰিছো আৰু এনেকুৱা বিভিন্ন ধৰণৰ প্ৰবঞ্চনামূলকভাৱে তেওঁলোকে কৌশল অৱলম্বন কৰে গতিকে প্রলোভনত পৰিব নালাগে মানে যদি কোনোবাই কয় যে বহুত হাই রেট অফ রিটার্ন দিব বা তেনেকুৱা ধৰণৰ হেবিলাক প্রলোভনত পৰিলে বিপদ হয় ইতিমধ্যে অর্থনৈতিক অপরাধত জড়িত বহু অপরাধিক জালত পেলাইছে অসম আৰক্ষীয়ে অনলাইন প্ৰবঞ্চকে লুটিনিয়া ধনু উভতাই দিবলৈ সক্ষম হৈছে ভুক্তভোগী YBYক নাকি লগাবলৈও CIDৰ চাইবাৰ চেল সক্ষম হ'ব বুলি নিশ্চিত CIDৰ ADGP মুন্না প্ৰসাদ গুপ্তা সেইকাৰণে যদি কোনোবা চাইবাৰ ফাইনেন্সিয়েল ফ্ৰডৰ বলি হয় ইমিডিয়েটলি 1930ত ইনফৰমেশ্যন দিব লাগে কিন্তু তাতোতকৈ ডাঙৰ কথা হ'ল যে সজাগ হ'ব লাগিব আৰু কোনো ধৰণৰ প্ৰবঞ্চনা বা প্ৰলোভনত পৰি যাতে নপৰে আৰু এই ধৰণৰ যিবিলাক প্ৰবঞ্চনামূলক এপ আছে বা হোৱাটছএপ গ্ৰুপ আছে বা মেছেজ আছে সেইবিলাকৰ পৰা সাৱধান থাকিব লাগিব আৰু সজাগ থাকিব লাগিব বিনিয়োগৰ ক্ষেত্ৰত ৰাইজক সজাগ হোৱাৰ আহ্বান শীৰ্ষ আৰক্ষী বিষয়াগৰাকীৰ সকলো জানি বুজি বিনিয়োগ কৰক কিন্তু YBYৰ দৰে প্ৰবঞ্চকৰ জালত দুনাই ভৰি নিদিব অসমবাসীক এই অনুৰোধ CIDৰ ADGP মুন্না প্ৰসাদ গুপ্তাৰ দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট